13+1 ফৰ্মুলাত কংগ্ৰেছ বিৰোধী ঐক্যলৈ এখন আসন এৰি 13খন আসনত প্ৰাৰ্থী দিব কংগ্ৰেছে সোমবাৰে প্ৰকাশ হ'ব কংগ্ৰেছৰ 13জনীয়া প্ৰাৰ্থী তালিকা ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিৰ প্ৰাৰ্থী হ'ব কংগ্ৰেছৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে দিল্লীলৈ ৰাওনা প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া এতিয়াও মই আশাবাদী যে যিসকলে প্ৰাৰ্থী ঘোষণা কৰিলে সেইসকলৰ লগত আমাৰ দলৰ উচ্চ পৰ্যায়ৰ নেতাসকলে আলোচনা কৰি এটা বুজাপৰালৈ আনিব পাৰিব বুলি মই আশাবাদী আৰু যদিহে এই আলোচনা সফল নহয় তেতিয়াহ'লে আমি নিশ্চিতভাৱে আগবাঢ়িব লাগিব সোমবাৰে দিল্লীত AICCৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিত গুৰুত্বপূৰ্ণ বৈঠক সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকতে চিল মোহৰ লাগিব অসমৰ 13জনীয়া কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকাত পিছে কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ তালিকাত থাকিব কোন কোনে কোনে পাব কংগ্ৰেছৰ টিকট কংগ্ৰেছৰ দলীয় টিকটক লৈ ব্যাপক উৎকণ্ঠা সম্ভাব্য প্ৰাৰ্থীসকলৰ মাজত প্ৰাৰ্থিত্বৰ তালিকাৰ চৰ্চাত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নাম দলে টিকট দিলে যোৰহাটৰ প্ৰাৰ্থী হ'ব দেৱব্ৰত শইকীয়া কাইলৈ সন্ধিয়া সময়ত আছে আমাৰ মিটিং যদি সন্ধিয়া সময়তে হয় তেতিয়াহ'লে আচলতে এটা প্ৰেছ ৰিলিজ আহে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ ফালৰ পৰা কাৰণ তেওঁলোকে কাইলৈ দিনভৰ ধৰক আলোচনা কৰিব অন্য অন্য ৰাজ্যৰো হ'ব যেতিয়া গোটেইখিনি চূড়ান্ত হ'ব যোৱাবাৰ যেনেকৈ কেইবাখনো ৰাজ্যৰ বাবে একেলগে কৰিলে তেনেকুৱা এখন ওলাব অসমৰ বাবে আছুতীয়াকৈ নোলায় নহয় মইতো বাকীসকলক ডিনাই কৰা নাই বহুত বাকী দলসমূহে খেলিবলৈ বিচৰা নাই সেই গতিকে বহুতকেইটা দলৰ আমাৰ লগত আছে কিন্তু আমাক কৈছে আমি নেখেলোঁ আপোনালোকক সহযোগ কৰিম আৰু দিল্লীৰ যিকেইটা দলৰ কথা কৈছোঁ সেইকেইটাতো অসম কংগ্ৰেছ কমিটিয়ে দিব নোৱাৰে সেইটো নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ যি সমিতি সেই সমিতিখনেহে তৃণমূল বা আম আদমি পাৰ্টি বা চি পি এৰ ক্ষেত্ৰত সিদ্ধান্ত ল'ব পাৰিব এইখিনি কথাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছৰ কৰ্তৃত্ব নাই পিছে কংগ্ৰেছৰ দলীয় টিকট ঘোষণাৰ পিছতে খং ক্ষোভে চুব নেকি কংগ্ৰেছত শংকা প্ৰকাশ কৰিছে কংগ্ৰেছ নেতৃত্বই অসন্তুষ্টিত আছে কংগ্ৰেছৰ 2 বৰ্তমানৰ সাংসদ বৰ্তমানৰ 2 সাংসদে যদি দলীয় টিকটৰ পৰা বঞ্চিত হয় তেন্তে ক্ষোভৰ জুই জ্বলিব পাৰে কংগ্ৰেছত কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্যৰ প্ৰতিবেদন News18 অসম নৰ্থ ইষ্ট থাৰ্টিন প্লাছ ওৱান ফৰ্মুলাত কংগ্ৰেছ বিৰোধী ঐক্যলৈ এখন আসন এৰি 13খন আসনত প্ৰাৰ্থী দিব কংগ্ৰেছে সোমবাৰে প্ৰকাশ হ'ব কংগ্ৰেছৰ 13জনীয়া প্ৰাৰ্থী তালিকা ডিব্ৰুগড়ৰ বাহিৰে আটাইকেইটা সমষ্টিৰ প্ৰাৰ্থী হ'ব কংগ্ৰেছৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে দিল্লীলৈ ৰাওনা প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া এতিয়াও মই আশাবাদী যে যিসকলে প্ৰাৰ্থী ঘোষণা কৰিলে সেইসকলৰ লগত আমাৰ দলৰ উচ্চ পৰ্যায়ৰ নেতাসকলে আলোচনা কৰি এটা বুজাপৰালৈ আনিব পাৰিব বুলি মই আশাবাদী আৰু যদিহে এই আলোচনা সফল নহয় তেতিয়াহ'লে আমি নিশ্চিতভাৱে আগবাঢ়িব লাগিব সোমবাৰে দিল্লীত AICCৰ প্ৰাৰ্থিত্ব কেন্দ্ৰিত গুৰুত্বপূৰ্ণ বৈঠক সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'বলগীয়া এই বৈঠকতে চিল মোহৰ লাগিব অসমৰ 13জনীয়া কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকাত পিছে কংগ্ৰেছৰ প্ৰাৰ্থিত্বৰ তালিকাত থাকিব কোন কোনে কোনে পাব কংগ্ৰেছৰ টিকট কংগ্ৰেছৰ দলীয় টিকটক লৈ ব্যাপক উৎকণ্ঠা সম্ভাব্য প্ৰাৰ্থীসকলৰ মাজত প্ৰাৰ্থিত্বৰ তালিকাৰ চৰ্চাত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ নাম দলে টিকট দিলে যোৰহাটৰ প্ৰাৰ্থী হ'ব দেৱব্ৰত শইকীয়া কাইলৈ সন্ধিয়া সময়ত আছে আমাৰ মিটিং যদি সন্ধিয়া সময়তে হয় তেতিয়াহ'লে আচলতে এটা প্ৰেছ ৰিলিজ আহে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ ফালৰ পৰা কাৰণ তেওঁলোকে কাইলৈ দিনভৰ ধৰক আলোচনা কৰিব অন্য অন্য ৰাজ্যৰো হ'ব যেতিয়া গোটেইখিনি চূড়ান্ত হ'ব যোৱাবাৰ যেনেকৈ কেইবাখনো ৰাজ্যৰ বাবে একেলগে কৰিলে তেনেকুৱা এখন ওলাব অসমৰ বাবে আছুতীয়াকৈ নোলায় নহয় মইতো বাকীসকলক ডিনাই কৰা নাই বহুত বাকী দলসমূহে খেলিবলৈ বিচৰা নাই সেই গতিকে বহুতকেইটা দলৰ আমাৰ লগত আছে কিন্তু আমাক কৈছে আমি নেখেলোঁ আপোনালোকক সহযোগ কৰিম আৰু দিল্লীৰ যিকেইটা দলৰ কথা কৈছোঁ সেইকেইটাতো অসম কংগ্ৰেছ কমিটিয়ে দিব নোৱাৰে সেইটো নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ যি সমিতি সেই সমিতিখনেহে তৃণমূল বা আম আদমি পাৰ্টি বা চি পি এৰ ক্ষেত্ৰত সিদ্ধান্ত ল'ব পাৰিব এইখিনি কথাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছৰ কৰ্তৃত্ব নাই পিছে কংগ্ৰেছৰ দলীয় টিকট ঘোষণাৰ পিছতে খং ক্ষোভে চুব নেকি কংগ্ৰেছত শংকা প্ৰকাশ কৰিছে কংগ্ৰেছ নেতৃত্বই
অসন্তুষ্টিত আছে কংগ্ৰেছৰ দুই বৰ্তমানৰ সাংসদ। বৰ্তমানৰ দুই সাংসদে যদি দলীয় টিকটৰ পৰা বঞ্চিত হয় তেন্তে ক্ষোভৰ জুই জ্বলিব পাৰে কংগ্ৰেছত। কেমেৰা পাৰ্চন অঞ্জনৰ সহযোগত বলেন ভট্টাচাৰ্যৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট।